উৎসব আমি যিমান সকল খ্রিস্টান ভাই ভনী আছে ইয়াতে কেটা তেওঁলোকৰ ফটো পঠাইছে আৰু আমি আমাৰ প্ৰেয়াৰ সার্ভিসত তেওঁলোকক মনত পেলাইছো তেওঁলোকৰ কাৰণে আমি প্ৰাৰ্থনা কৰিছো আৰু তেওঁলোকে স্পিৰিচুৱেলি আমাৰ গীৰ্জাত উপস্থিত আছে বুলি আমি বিশ্বাস কৰোঁ আৰু তেওঁলোকৰ বিশ্বাসটো প্ৰকাশ কৰিছে তেওঁলোকৰ ফটোৰ যোগেদি আমি তেওঁলোকৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ আৰু যিমান আমাৰ ওচৰ চুবুৰীয়া আছে বা আমাৰ দেশৰ মানুহ আছে বা জগতৰ মানুহ আছে সকলোৰ কাৰণে আমি প্ৰাৰ্থনা কৰি আছোঁ আৰু এই প্ৰাৰ্থনা চাৰ্ভিছত তেওঁলোকক মনত পেলাইছোঁ যাতে এই বেমাৰৰ পৰা আমি ৰক্ষা পাম আৰু যিসকল ডক্টৰ নাৰ্ছ যিমান মেডিকেল পাৰামিটাৰ আছে তেওঁলোকৰ কাৰণেও আমি প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁলোকে ঈশ্বৰৰ সহায়ত আমাক এই বেমাৰৰ পৰা মুক্তি দিব পাৰে আৰু যি দৰৱ বা কিবা জৰুৰত আছে সেইটো ইনভেনশ্যন কৰি এই বেমাৰৰ পৰা ৰক্ষা পাব পাৰে বুলি আমি প্ৰাৰ্থনা কৰি আছোঁ We'll be right back.